আজি আমি এটা নতুন উপবাদ্য পঢ়ো সেই উপবাদ্যটো হৈছে মধ্যবিন্দু উপবাদ্য প্ৰতিশব্দ মিড পইণ্ট থিয়ৰাম প্ৰথমতে আমি উপবাদ্যটো পঢ়ো হাচোন এটা ত্ৰিভুজৰ দুটা বাহুৰ মধ্যবিন্দু সংযোগী ৰেখা খণ্ড তৃতীয় বাহুৰ সমান্তৰাল আৰু ইয়াৰ আধা তাৰমানে আমাক কি দিয়া আছে এটা ত্ৰিভুজ দিয়া আছে এটা ত্ৰিভুজ দিয়া আছে আৰু ইয়াৰ যিকোনো দুটা বাহুৰ তুমি মধ্যবিন্দু দুটা ল'ব লাগিব আৰু সেই দুটা সংযোগ কৰি তুমি এডাল ৰেখা খণ্ড পাবা তুমি কি দেখাব লাগে সেই ৰেখা খণ্ডডাল যিডাল তুমি দুটা মধ্যবিন্দু লগ লাগি পোৱা সেই ৰেখা খণ্ডডাল যি দুটা বাহু যিডাল বাহু ৰখি গৈছে সেইডালক আমি তৃতীয় বাহু বুলি কৈছোঁ তৃতীয় বাহুৰ সমান্তৰাল আৰু আধা উপবাদ্যটো নিশ্চয় বুজি পাইছা এতিয়া আমি বিশেষ সূত্ৰ লিখিম তাৰ আগতে মই চিত্ৰটো আঁকি লওঁ মই এটা এ বি চি এটা ত্ৰিভু আকিলোঁ প্ৰথমতে কিন্তু মই অকল ত্ৰিভুজটোহে আঁকিছোঁ দেই এ বি চি এটা ত্ৰিভু জাকিলো এতিয়া মই কি কৰিছোঁ এ বি ৰ মধ্যবিন্দু ডি আৰু এ চিৰ মধ্যবিন্দু ই লৈছোঁ হ'ল কাৰণ মোক কৈছিলে ত্ৰিভুজৰ দুটা বাহুৰ মধ্যবিন্দু সংযোগী ৰেখা খণ্ড অৰ্থাৎ মই ডি ই সংযোগ কৰিলোঁ এতিয়া মই কি দেখাব লাগিব যে এই যে সংযোগ কৰা ৰেখা খণ্ড অৰ্থাৎ ডি ই পালোঁ ডি ই তৃতীয় বাহু কোনডাল এইডালৰ এডাল তুমি ব্যৱহাৰ কৰিছা গতিকে এইডাল হ'ল তৃতীয় বাহু তাৰমানে ডি ই বি চিৰ সমান্তৰাল আৰু ডি ই বি চিৰ আধা এতিয়া আমি বিশেষ সূত্ৰটো লিখোঁ তোমালোকে কি লিখিলা প্ৰথমতে কি ক'লোঁ প্ৰথমতে আমি ত্ৰিভুজ ললোঁ ত্ৰিভুজ এ বি চিৰ এ বি আৰু এ চিৰ মধ্যবিন্দু ক্ৰমে ডি আৰু ই ডি ই সংযোগ কৰা হ'ল প্ৰমাণ কৰিব লাগে যে ডি ই সমান্তৰাল বি চি আৰু ডি ই হাফ অফ বি চি বিশেষ সূত্ৰটো নিশ্চয় ধৰিব পাৰিছা এতিয়া চোৱা তোমালোকে যেতিয়া এইডাল আৰু এডাল সমান্তৰাল দেখাব লাগে এতিয়া সমান্তৰাল দেখাবলৈ আমি যদি সমান্তৰিক বুলি ক'ব পাৰোঁ তেনেহ'লে আমাৰ কামটো সহজ হৈ যায় হয়নে সেইকাৰণে মই কি কৰিলোঁ চি বিন্দুৰ মাজেৰে বি এৰ সমান্তৰালকৈ এডাল ৰেখা আঁকিলোঁ এই ৰেখাডালে ডি ই বৰ্ধিত কৰিলোঁ তেতিয়া ডি ই বৰ্ধিত অংশত এফত কাটে ঠিক আছে মই এতিয়া সমান্তৰিক এটা বনাই ল'বৰ কাৰণে মই কি কৰিছোঁ এডাল সমান্তৰাল ৰেখা আঁকিছোঁ হা সমান্তৰিকটো বনোৱা আমাৰ আমাৰ এইমটো হ'ল এইটো এটা সমান্তৰিক বুলি ক'ব লাগে তেতিয়া মই কৈ দিব পাৰিম এডাল আৰু এডাল সমান্তৰাল হ'বনে এতিয়া মই চোৱা কি কৰিলোঁ ডি ইক বঢ়াই দিয়া হ'ল আৰু চি বিন্দুৰ মাজেৰে বি এৰ সমান্তৰালকৈ টনা ৰেখাডালে বৰ্ধিত ডি ইক এফ বিন্দুত কাটিছে মই কি কৰিছোঁ চোৱা এইডালক বঢ়াই দিছোঁ আৰু ইয়াৰ মাজেৰে এইডালৰ সমান্তৰালকৈ এডালেৰে খাপিছোঁ আকৌ ই এপ বিন্দুত কাটিছে এইটো মই অংকনটো কৰি ল'লোঁ প্ৰমাণৰ সুবিধাৰ কাৰণে এতিয়া মই তোমালোকক উদ্দেশ্যটো কৈছিলোঁৱেই যে মই এতিয়া এইটো এটা সমান্তৰিক কৰা মোৰ উদ্দেশ্য এতিয়া সমান্তৰিক কৰিবলৈ হ'লে আমাৰ বিপৰীত বাহু সমান দেখাব লাগিব হয়নে নহয় আৰু সমান্তৰাল দেখাব লাগিব নাইবা দুইডাল সমান্তৰাল দেখাব লাগিব মইতো এতিয়া এইডাল আৰু এডাল সমান্তৰালকৈ আঁকিছোৱেই এইডাল আৰু এডাল সমান্তৰালকৈ আঁকিছোঁৱেই গতিকে মোৰ এইখিনি আৰু এইখিনিতো সমান্তৰাল হ'বই মই সমান্তৰাল পাই গ'লোঁ তাৰপিছত মই এইটো যদি কিবাকৈ সমান বুলি দেখাব পাৰোঁ এইডালৰ এডাল মোৰ কাম হৈ যাব হয়নে নহয় এতিয়া চোৱা মই কিয় কৰিছোঁ সেইটো তোমালোকে মন কৰা এতিয়া তোমালোকে অলৰেডি জানা যে ডি এ বি মধ্যবিন্দু হয় তাৰমানে তোমালোকৰ এ অংশটো ডি এ আৰু ডি ডি এ আৰু ডি বি অংশটো সমান তোমালোকৰ উদ্দেশ্য হৈছে ডি বি আৰু এটো সমান বুলি দেখাব লাগে তোমালোকে মন কৰাচোন এইটো এটা ত্ৰিভোজ আৰু এইটো এটা ত্ৰিভুজ হৈছেনে নাই তুমি যদি কিবাকৈ এডাল আৰু এডাল সমান দেখাব পাৰা তুমি কনক্লুজন দিবই পাৰিবা তেতিয়া এডাল আৰু এডাল সমান বুলি হয়নে এতিয়া মই এডাল আৰু এডাল সমান দেখাবৰ কাৰণে মই এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ ল'লোঁ আৰু সিহঁতক সৰ্বসময় দেখাবৰ কাৰণে চেষ্টা কৰোঁ কি ত্ৰিভুজ লওঁ মই ল'লোঁ এ ডি ই আৰু কি লওঁ চি এফ ই এই ত্ৰিভুজ দুটা ললোঁ এতিয়া তুমি চোৱা এইটো কোন অৰ্থাৎ মোৰ এ ই ডি আৰু চি ই এফ টো সমান হ'বই কাৰণ বিপ্ৰতিপ কোন আকৌ তুমি জানা যে ইটো হৈছে এ চিৰ মধ্যবিন্দু তাৰমানে এই অংশ এ ই সমান চি ই হ'ব হয়নে তাৰপিছত তোমাক এটা বাহু পালা এটা কোণ পালা তোমালোকক আৰু এটা কোণ লাগে এতিয়া তুমি চোৱা এডাল আৰু এডাল সমান্তৰাল বুলি জানা কাৰণ তুমি অংকণ কৰি লৈছা গতিকে এডাল আৰু এডাল সমান্তৰাল আৰু এডাল যদি তীৰ্যক বুলি ভাবা তেনেহ'লে তুমি এই কোনটো অৰ্থাৎ ডি এ ই আৰু এফ চি ই অৰ্থাৎ এই ডাবল এ জাহাজ দিছোঁ সেইটো অংশ এইটো অংশ সমান হ'ব কাৰণ সিহঁতে একান্তৰণ তাৰমানে কোন বাহু কোন বিধিমতে এইটো কোন লৈছোঁ মাজৰ বাহু লৈছোঁ আকৌ কোন লৈছোঁ কোন বাহু কোন বিধিমতে কি ত্ৰিভুজ দুটা সৰ্বসম আৰু সৰ্বসময় ত্ৰিভুজৰ কি অনুৰূপ অংশ সমান সেইকাৰণে এইডাল আৰু এইডাল সমান হ'ব হৈ গ'ল আকৌ মই এইডাল আৰু এডালো সমান বুলি লিখিব পাৰোঁ একেইটো সৰ্বসন্মত ত্ৰিভুজৰে অনুৰূপ অংশ এতিয়া চোৱা যিহেতু এডাল আৰু এডাল সমান পালা আকৌ তুমি জানা এডাল আৰু এডাল সমান গতিকে অভিয়াছলি এডাল আৰু এডাল সমান হ'ব হয়নে নহয় তাৰমানে তুমি পায়েই গ'লা নহয় এডাল এডাল সমান তৰাল এডাল এডাল সমান তাৰমানে এইটো এটা সমান্তৰিক সমান্তৰিক হোৱাৰ লগে লগে তুমি গম পাই গ'লা যে এডাল বাহু আৰু এডাল বাহু সমান্তৰাল আৰু কি হ'ব সমান হ'ব হয়নে সমান্তৰাল অংশটো তোমালোকে পায়ে গ'লা বি চি সমান্তৰাল ডি এফ পালা আৰু যদি বি চি ডি এফ অ সমান্তৰাল হয় আৰু বি চি ডি এফৰ সমান হয় তেনেহ'লে বি চি সমান্তৰাল ডি ই হ'ব আকৌ ডি এফক তুমি ডি ই প্লাছ ই এফ লিখিব পাৰা দুটা সমান তাৰমানে টু টাইমছ অফ ডি ই হৈ যাব টু টাইমছ অফ ডি মানে কি বি চি বি চি ইজিকেলটো টু টাইমছ অফ ডি ই অৰ্থাৎ বি ডি ইজিকেল টু হাফ অফ বি চি সমান হৈ গ'ল তোমালোকে নিশ্চয় ধৰিব পাৰিছা মই কেনেকৈ কৰিলোঁ গতিকে তোমালোকে এতিয়া অংকনখিনিলৈকে বুজাই দিলোঁৱেই মই এতিয়া প্ৰমাণখিনি কৰোঁ মোৰ উদ্দেশ্য মনত ৰাখিবা মই এইটো সমান্তৰিক কৰিব গৈ আছোঁ সেইকাৰণে মই এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ ল'লোঁ এটা ছয় লিখিছোঁ ত্ৰিভুজ এ ডি ই আৰু ত্ৰিভুজ চি এফ ইৰ এইটো ত্ৰিভুজ এ ডি ই আৰু চি এফ ইৰ মই প্ৰথমতে লিখিছোঁ এইটো কোন এ ই ডি সমান চি এফ ই বিপ্ৰিপ কোন হৈছে এইটো এ ই এইটো চোৱা এ ই ডি সমান চি এফ ই বিপ্ৰতি কোন আকৌ এ ই সমান চি এফ কাৰণ ই মধ্যবিন্দু হয়নে ছেকেণ্ডটো কণ্ডিশ্যন থাৰ্ড কণ্ডিশ্যনটো মই পাইছোঁ এডাল আৰু এডাল সমান্তৰাল গতিকে এইডাল আৰু এডাল সমান্তৰাল আৰু এডাল তীৰ্যক সেইকাৰণে এই কোণটো আৰু এই কোণটো সমান সেইখিনি মই কেনেকৈ লিখিছোঁ চোৱা ইয়াতে লিখিছোঁ এ বি সমান্তৰাল চি এফ এ চি টিৰ্যক সাপেক্ষে কি ডি এ ই সমান এফ চি ই একান্তৰ কোন চিত্ৰটোৰ লগত মিলাই ল'বা দেই গতিকে আমি পালোঁ ত্ৰিভুজ এ ডি ই সৰ্বসম ত্ৰিভুজ চি এফ ই কণ্ডিশ্যনটো কি কোন বাহু কোন বিধিমতে হ'ল তাৰপিছত তোমালোকে এতিয়া দেখিলা মই চিত্ৰটো ইয়াতে আকৌ এবাৰ আঁকি লৈছোঁ তোমালোকৰ সুবিধাৰ কাৰণে ইয়াৰ পৰা মই গম পালোঁ যে এ ডি সমান পালোঁ চি এফ আৰু ডি ই সমান এফ ই হ'ল এইটো সমান এডাল পালোঁ আৰু এইখিনি সমান এইখিনি পালোঁ সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ এতিয়া তুমি আকৌ জানা এ ডি সমান বি ই কাৰণ ডি এ বি মধ্যবিন্দু গতিকে তুমি কি পালা এ ডি সমান চি এফ চি এফ আকৌ এ ডি সমান বি ডিও হয় গতিকে এ ডি সমান চি এফ সমান বি ডি তাৰমানে মোক লগা অংশটো লিখি দিওঁ বি ডি তুমি কি পালা এতিয়া বি ডি সমান চি এফ হ'ল এতিয়া মই পালোঁ বি ডি এফ চি এই চতুৰ বস্তুৰ বি ডি সমান চি এফ পালোঁ আৰু বিডি সমান্তৰাল চি এফ পালোঁ মই এইখিনিতে কেনেকৈনো সমান্তৰাল হৈছিলে এইটো লিখি দিছোঁ চোৱা তোমালোকে লৈছিলা এ বি সমান্তৰাল চি এফ অংকন কৰিছিলা গতিকে এ বিৰ ওপৰতেতো বিডিটো আছে হয়নে নহয় বিটো মাজৰ বিন্দু গতিকে বিডি সমান্তৰাল চি এফ হৈ গ'ল অৰ্থাৎ তুমি কি পালা বি ডি এফ চি চতুৰ্ভুজৰ এযোৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল এই তোমালোকে উপবাদ্য পাইছিলা গতিকে আমি ইয়াৰ পৰা কি কনক্লুজন দিব পাৰোঁ বি ডি এফ চি এটা সমান্তৰিক এইটো এটা সমান্তৰিক পালোঁ গতিকে সমান্তৰিক হোৱাৰ কাৰণে মই কি কৰিলোঁ বি ডি এফ চি সমান্তৰিক পালোঁ গতিকে আমাৰ তাৰ বাকী বাহুত গাল অৰ্থাৎ বি চি সমান্তৰাল ডি এফ আৰু বি চি সমান ডি এফ এইটো বি চি সমান্তৰাল ডি এফ আৰু বি চি সমান ডি এফ পালোঁ হ'ল বি চি সমান্তৰাল যদি ডি এফ হয় তেনেহ'লে তাৰ পৰা লিখিব পাৰা বি চি সমান্তৰাল ডি ই তাৰমানে মই এটা পাৰ্ট পায়েই গ'লোঁ ইয়াৰ পৰা লিখিলোঁ বি চি সমান্তৰাল ডি ই আৰু বি চি সমান ডি এফ আছিলে ডি এফক মই কেনেকৈ লিখিলোঁ ডি ই প্লাছ ই এফ ডি ই এফ আকৌ ডি সমান গতিকে টু টু ডি ই প্লাছ ডি ই অৰ্থাৎ টু টাইমছ অৱ ডি ই আৰু টু টাইমছ অৱ ডি ই মানে কিমান এ টু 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 ইফালে লৈ গ'লোঁ ডি ই ইজ ইকুৱেল টু হাফ অফ পি চি অৰ্থাৎ আমাৰ প্ৰমাণ হৈ গ'ল কি যদি এটা ত্ৰিভুজৰ মধ্যবিন্দু সংযোগী ৰেখাখণ্ড তুমি লোৱা সেই ৰেখাখণ্ড তৃতীয় বাহুৰ সমান আৰু চৰি তৃতীয় বাহুৰ সমান্তৰাল আৰু আধা হ'ব এইটো হ'ল আমাৰ মধ্যবিন্দু উপবাদ্য এতিয়া ইয়াৰ এটা বিপৰীত উপবাদ্য আছে বিপৰীত মানে তোমালোকৰ কি দিয়া থাকিব এইবাৰ তুমি এইবাৰ সমান্তৰাল হ'লে মধ্যবিন্দু বুলি দেখাব লাগিব অৰ্থাৎ সমদীখণ্ডিত কৰে বুলি দেখাব লাগিব সেইটো হৈছে চোৱা এটা ত্ৰিভুজৰ এডাল বাহুৰ মধ্যবিন্দুৱেদি যোৱা ৰেখাডাল আন এটা বাহুৰ সমান্তৰাল হ'লে ৰেখাডালে তৃতীয় বাহুটোক সমদীখণ্ডিত কৰিব তুমি ভালদৰে পঢ়ি চোৱা কি দিয়া আছে এটা ত্ৰিভুজৰ এডাল বাহুৰ মধ্যবিন্দুৱেদি যোৱা ৰেখাডাল আন এটা বাহুৰ সমান্তৰাল তাৰমানে তোমালোকক ইয়াতে দিয়া আছে এ বি চি এটা ত্ৰিভোজ ইয়াৰ মধ্যবিন্দু হ'ল এটা বাহুৰ মধ্যবিন্দু মই দিটোৱে ল'লোঁ ডিৰ মাজেৰে যোৱা ৰেখাডাল কেনেকুৱাকৈ ল'বা এই বাহুটোৰ যদি সমান্তৰাল হয় এটা বাহুৰ সমান্তৰাল ইয়াৰ সমান্তৰালকৈ আঁকিলোঁ হাঁ তেতিয়া মই কি ক'ব লাগিব ই আনডাল বাহু য'ত কাটিছে এইটো বিন্দুত কাটিছে ইত কাটিছে মই ক'ব লাগিব যে ইটো হৈছে এ বি মধ্যবিন্দু অৰ্থাৎ তৃতীয় বাহুটো সম্ডিত কৰে তাৰমানে এইটো সমানে ভাগ কৰে অৰ্থাৎ ইটো হৈছে এ বি এ চিৰ মধ্যবিন্দু হ'ল গতিকে মই প্ৰথমতে আমি বিশেষ সূত্ৰটো লিখিলোঁ এ বি চি এটা ত্ৰিভুজ ডি এ বিৰ মধ্যবিন্দু হ'ল ডিৰ মাজেৰে মই কি টানিছোঁ বি চিৰ সমান্তৰালকৈ ডি ই আঁকিছোঁ আৰু ডি ইয়ে কি কৰিছে এ চি ইবিন্দুত কাটিছে এইটো চোৱা এ বি চি ত্ৰিভুজৰ এ বি ৰ মধ্যবিন্দু ডি আৰু ডিৰ মাজেৰে বি চি সমান্তৰালকৈ ডি ই অঁকা হ'ল ডি ই এ চিক ই বিন্দুত কাটিছে প্ৰমাণ কৰিব লাগে যে ই এ চিৰ মধ্যবিন্দু অৰ্থাৎ এ ইজ ইকুৱেল টু চি ই হ'ল এতিয়া মই আকৌ চোৱা এইটো যদি দেখাব লাগে মই সমান্তৰালক দেখাব পাৰিলে হৈ গ'লহেঁতেন হয়নে নহয় সমান্তৰাল বুলি কৈ দিছিলে গতিকে আমি কি কৰিছোঁ আকৌ আগৰ দৰে মই এডাল এইডালক বঢ়াই দিছোঁ ইয়াৰ মাজেৰে ইয়াৰ সমান্তৰালকৈ এডাল দেখা আঁকিছোঁ হা যাতে কি এই বৰ্ধিত অংশৰ এফত কাটিছে সেইটোৱেই কৰিছোঁ চোৱা এইটো চি বিন্দুৰ পৰা এইবিধ সমান্তৰালকৈ টনা ৰেখাডালে বৰ্ধিত ডি বিন্দু ডি এফ ডি ই এফত কাটিছে এতিয়া তোমালোকে চোৱা ইয়াতে আকৌ কেনেকৈ আমি চতুভোজ দেখাব পাৰিম এডাল তুমি এইটো চোৱা এডাল ৰেখা ইয়াৰ সমান্তৰাল গমেই পাইছা এডাল ইয়াৰ সমান্তৰালকৈ তুমি আঁকিলা যদি এডাল ইয়াৰ সমান্তৰাল হয় তাৰমানে এইখিনি ইয়াৰ সমান্তৰাল আকৌ এইখিনি যদি ইয়াৰ সমান্তৰাল হয় এইখিনিওতো ইয়াৰ সমান্তৰাল হ'ব তাৰমানে দেখিছা বি ডি এফ চি চতুৰ্ভুজৰ প্ৰতিযোৰ বিপৰীত বাহু বা দুইযোৰ বিপৰীত বাহু সমান্তৰাল তাৰমানে এইটো এটা সমান্তৰি হা এইখিনি আমি চোৱা লিখিছোঁ এ বি সমান্তৰাল চি এফ অংকন মতে এ ডি সমান্তৰাল চি এফ আৰু বি ডি সমান্তৰাল চি এফ এইটো এ ডি এইটো এ ডি সমান্তৰাল চি এফ আৰু বি ডিও সমান্তৰাল চি এফ কাৰণ এইডাল সমান্তৰাল হ'ল তাৰপিছত আকৌ মই পিছৰ অংশটো লিখিছোঁ গতিকে আমি দেখিলোঁ ডি বি চি এফ চতুৰ্ভুজৰ বি ডি সমান্তৰাল চি এফ অংকন মতে আৰু ডি ই সমান্তৰাল বি চি দিয়া আছে ডি ই যদি বি চিৰ সমান্তৰাল হয় তেনে চিত্ৰটো মনত কৰাচোন ডি এফো বি চিৰ সমান্তৰাল হ'ব গতিকে আমি কি পালোঁ ডি বি চি এফ এটা সমান্তৰাল কিয় প্ৰতিযোৰ বিপৰীত বাহু সমান্তৰাল আমাৰ উদ্দেশ্যটো তোমালোকৰ নিশ্চয় মনত আছে মধ্যবিন্দু দেখাব লাগে মই চিত্ৰটো আকৌ এবাৰ আঁকি লৈছোঁ এইফালে এতিয়া চোৱা মই কি পাম এই ত্ৰিভুজটো আৰু এই ত্ৰিভুজটো লৈ ললোঁ হা এতিয়া এইটো ত্ৰিভুজৰ এইটো ত্ৰিভুজ আৰু এইডাল এইডাল আৰু এইটো সমান হ'ব কাৰণ বিপ্ৰতিপ কোন আকৌ তুমি চোৱা এডাল আৰু এডাল যদি সমান্তৰাল এইডাল যদি তুঁৰ্যক হয় তেনেহ'লে তোমাৰ এই অংশটো আৰু এইটো অংশ সমান হ'ব হয়নে একান্তৰ কোন তাৰপিছত তোমালোকে আকৌ জানা যে এইটো অংশ আৰু এইটো অংশ সমান আকৌ এইটো অংশ আৰু এইটো অংশও সমান বুজি পাইছানে অংশ বুলি কওঁতে বিডি সমান তোমালোকৰ এডি হয় আকৌ বিডি সমান চি ইও হয় গতিকে তোমালোকে কি পাবা এ ডি সমান চি চৰি বিডি সমান এডি হয় আৰু কি হয় তোমালোকৰ বিডি সমান চি এফো হয় গতিকে তুমি কি পাবা এ ডি সমান চি এফ পাবা হয়নে সেইখিনিকে কথা লিখিলোঁ সৰ্বসময় পাই গ'লোঁ আৰু সৰ্বসম হোৱাৰ লগে লগে তাৰ অনুৰূপ অংশবোৰ সমান অৰ্থাৎ এই অংশটো আৰু ঋতু অংশ সমান হৈ যাব সেইখিনিকে লিখিছোৱা ত্ৰিভুজ এ ডি ই এ ডি ই ল'লে নেক্সট ত্ৰিভুজটো কি হ'ব এইফালৰ পৰা যোৱা চি এফ ইৰ কি পালোঁ এ ই ডি সমান চি ই এফ বিপ্ৰতিপ কোন এক নম্বৰ দিছোঁ তাৰপিছত মই লিখিছোঁ এ ডি সমান তৰাল চি এফ আৰু এইবাৰ এ চি টি লৈছোঁ এয়া এ ডি সমান্তৰাল চি এফ আৰু এ চি টি সাপেক্ষে কি পালোঁ ডি এ ই সমান এফ চি ই হ'ল একান্তৰ কোন দুই নম্বৰ দিছোঁ চিধা চিধি হোৱা নাই কাৰণে মই নম্বৰকেইটা দি গৈছোঁ আৰু তুমি নেক্সট কি পালা তুমি অলৰেডি জানা যে এইটো এটা চতুৰ ভোজ গতিকে এডালৰ এডাল সমান বিপৰীত বাহু সমান সমান্তৰিক সমান্তৰালৰ পৰা প্ৰমাণ কৰিছোঁ কিন্তু আমি ইউজ কৰোঁ সমানটো হা সমান্তৰিক হোৱাৰ কাৰণেতো সমান পালোঁ আকৌ তুমি জানা এ ডি আৰু বি ডিও সমান এইখিনি লিখিছোঁ এ ডি আৰু বিধিও সমান গতিকে এই দুটাৰ পৰা মই কি পাম এ ডি সমান চি এফ অৰ্থাৎ এই অংশটো এ ডি সমান চি এফ পালোঁ হৈ গ'ল গতিকে মই কি বিধি পালোঁ কোন কোন বাহু হা মাজৰ বাহুটো পোৱা নাই সেইকাৰণে মই এক দুই তিনিৰ পৰা পালোঁ যে ত্ৰিভুজ এই দুটা সৰ্বসম কোন কোন বাহু বিধিমতে আৰু সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ গতিকে এ ই সমান চি ই অ'ল সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ এইটো আমাৰ প্ৰমাণ কৰা হ'ল হ'ল এতিয়া মই তোমালোকক আজি এই প্ৰমাণ দুটা ব্যৱহাৰ কৰি অনুশীলনীটো আমি কৰিব লাগিব পিছলৈ মই আৰু সম্পূৰ্ণকৈ অনুশীলনীখিনি কৰিম আজি কিন্তু মই অকণমান অনুশীলনীটো আৰম্ভ কৰোঁ এইট পইণ্ট টুৰ কুৱেশ্যন নাম্বাৰ ওৱানটো হাঁ কুৱেশ্যন নাম্বাৰ ওৱানটো তোমালোকক পঢ়ি দিছোঁ শুনা এ বি চি ডি এটা চতুৰ্ভোজ ইয়াত এ বি বি চি চি ডি আৰু ডি এৰ মধ্যবিন্দু ক্ৰমে পি কিউ আৰ আৰু এছ এ চি কৰ্ণ দেখুওৱা যে এচ আৰ সমান্তৰাল এ চি আৰু এছ আৰ হাফ অফ এ চি পি কিউ সমান এছ আৰ আৰু পি কিউ আৰ এছ এটা সমান্তৰি এতিয়া তোমালোকক কি দিয়া আছে এ বি চি ডি এটা চতুৰ্ভোজ দিয়া আছে ইয়াতে তুমি যিকোনো এটা চতুৰ্ভুজ আঁকি ল'লা এ বি চি ডি এটা চতুৰ্ভুজ তাৰপিছত তোমালোকক দিয়া আছে পি কিউ আৰ এছ ক্ৰমে এ বি চি চি ডি আৰু ডি এৰ মধ্যবিন্দু তুমি কি প্ৰমাণ কৰিব লাগে এয়া চোৱা প্ৰমাণ কৰিব লাগে এচ আৰ পেৰেলেল এ চি এইটো এছ আৰ পেৰেলেল এ চি আৰু এছ আৰ হাফ অফ এ চি এতিয়া সমান আৰু সমান্তৰাল আৰু সমা আধা যদি প্ৰমাণ কৰিব লাগে তুমি মধ্যবিন্দু উপবাদ্য ব্যৱহাৰ কৰিব পাৰিবা হয়নে তুমি যদি এই ত্ৰিভুজটো লোৱা এইটো ত্ৰিভুজ চোৱা এ চি ডি ত্ৰিভুজৰ এছ আৰু আৰ ক্ৰমে এ টু আৰু এইটোৰ মধ্যবিন্দু হয়নে নহয় এডাল আৰু এডালৰ মধ্যবিন্দু হৈছে গতিকে মধ্যবিন্দু উপবাদ্যৰ পৰা মই পায়েই গ'লোঁ এইডাল এডালৰ সমান্তৰাল আৰু এছ আৰ হাফ অফ এ চি ফাৰ্ষ্টটো আহিয়ে গ'ল একেধৰণে তুমি চোৱা দ্বিতীয়টোৰ কাৰণে এই ত্ৰিভূজটোৰ এইটো আৰু এইটো মধ্যবিন্দু গতিকে মধ্যবিন্দু উপবাদ্য মতে কি পাম এইটো এইটোৰ সমান্তৰাল আৰু এডাল ইয়াৰ আধা চোৱা এডাল বাহু ইয়াৰ আধা এডাল বাহু ইয়াৰ আধা আৰু এডালো ইয়াৰ সমান্তৰাল এডালো ইয়াৰ সমান্তৰাল তাৰমানে এডাল আৰু এডাল সমান্তৰাল আৰু সমান গতিকে এইটো কি পাই গ'লোঁ সমানটো আমি প্ৰথমতে লিখি ল'লোঁ লিখি মই এইটো সমান আৰু সমান্তৰাল হৈয়ে গ'ল তাৰমানে মই কি পাই গ'লোঁ পি কিউ আৰ এছ এটা সমান্তৰী তোমালোকক মই বিশেষ সূত্ৰটো লিখি দিয়া নাই মই নিজে লিখিবা বুলি লিখিছোঁ নিজে লিখিবা মানে মই তোমালোকক আগৰ ভিডিঅ'বোৰতো কৈছিলোঁ এনেকুৱা কুৱেশ্যনছবোৰত যিটো দিয়া আছে সেইটোৱেই বিশেষ সূত্ৰ হৈ গৈছে খালী তুমি দেখুওৱা জেৰ ঠাইত কি লিখিবা বা দিয়া আছে লিখিলেও ভুল নহয় দেখুৱাব লাগে যে বুলি লিখিবা হা এতিয়া মই প্ৰথমতে তেনেহ'লে কি কৰিলোঁ এটা ত্ৰিভুজ ল'লোঁ যাতে মই তাতে মধ্যবিন্দু উপাদ্য ব্যৱহাৰ কৰিব পাৰোঁ প্ৰথমতে মোক এছ আৰ আৰু এইটো লাগে গতিকে মই এই ত্ৰিভুজটো ল'লোঁ কি লিখিছোঁ ত্ৰিভুজ এ ডি চিৰ এছ আৰু আৰ ক্ৰমে এ ডি আৰু চি ডিৰ বা ডি চিৰ মধ্যবিন্দু গতিকে আমি কি পালোঁ মধ্যবিন্দু উপবাদ্য মতে এছ আৰ পেৰেলেল এ চি আৰু এছ আৰ হাফ অফ এ চি হৈ গ'ল প্ৰথমটো প্ৰমাণ এইটোত মই নম্বৰ দি থৈছোঁ কাৰণ পিছত ব্যৱহাৰ কৰিব লাগিব কাৰণে হা দ্বিতীয়টোৰ কাৰণে মই এ বি চিত্ৰিভুজ ল'লোঁ এ বি চিৰ আকৌ কি পি আৰু কিউ ক্ৰমে এ বি আৰু বি চিৰ মধ্যবিন্দু পালোঁ গতিকে মধ্যবিন্দু উপবাদ্য মতে ইয়াতে মই মধ্যবিন্দু উপবাদ্য বুলি লিখা নাই আৰু একেটাকৈ কিমানো লিখিম পি কিউ পেৰেলেল এ চি আৰু পি কিউ হাফ অফ এ চি এই দুটা মই একেলগে ব্যৱহাৰ কৰিম এক আৰু দুইৰ পৰা মোক এটা সমান দেখাব লাগে গতিকে মই অংশটো লৈছোঁ পিকিউ আৰু এছ আৰ সমান হ'ল দুই নম্বৰ পাৰ্টটো কৰা হৈ গ'ল তিনি নম্বৰ পাৰ্টৰ কাৰণে মই আকৌ এই দুটা ল'লোঁ এক এক আৰু দুইৰ পৰাই মই কি পাম এছ আৰ সমান পি কিউ পালোঁ আৰু এছ আৰ পেৰেলে পিকিউ পালোঁ সমান্তৰাল পিকিউ পালোঁ এতিয়া মই দেখিছোঁ এইটো চতুৰ্ভুজৰ পি কিউ আৰ এ চতুৰ্ভুজৰ এইযোৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল তাৰমানে মই তাৰ পৰা কি কনক্লুজন দিব পাৰোঁ চতুৰ্ভুজৰ বিপৰীত বাহু সমান আৰু সমান্তৰাল গতিকে পি কিউ আৰ এছ এটা সমান্তৰিক প্ৰমাণিত হ'ল হ'ব আজি তোমালোকৰ মই এইখিনিতে এৰিছোঁ তোমালোকৰ ইয়াতে মই ব্যৱহাৰ কৰা চিত্ৰবোৰ ডেছক্ৰিপশ্যন বক্সত দি দিছোঁ তাৰপৰা চাই লিখিব পাৰিবা থেংক ইউ